হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। আজিৰ আপডেটটো লৈ আহিছোঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ ওপৰত। বৰ্তমান চৰ্চিত হৈ থকা দীপলিনা ডেকাৰ ভাইৰেল ঘটনাক লৈ দীপলিনা ডেকাৰ ল'ৰাজনৰ ওপৰত কিয় আইনী ব্যৱস্থা ল'লে সকলোবিলাক আজি ফেচবুকৰ লাইভ হি সকলো জনালে। তাৰে এটা ক্লিপ আপোনালোকক দেখাবলৈ লৈছোঁ, চাই লওক। আজি মই এইকাৰণে লাইভটো কৰিলোঁ কাৰণ প্ৰথমতে প্ৰথম অৱস্থাত যেতিয়া মই সেইখন ফটো দেখিছিলোঁ মই অকণমান ডিষ্টাৰ্ব হৈছিলোঁ। ডিষ্টাৰ্ব হৈ পেলাই ভাবিছিলোঁ যে মই পুলিচক ইনফৰ্ম কৰিব লাগে। মই লগালগ পুলিচক ইনফৰ্ম কৰিছিলোঁ। তাৰপাছত আসাম পুলিচে মোক সহায় কৰিছে আৰু ল'ৰাজনক বিচাৰি ওলোৱাত তেওঁলোকে মোক সহায় কৰিছে। তাৰপিছত মই আচলতে কেছ কৰিবলৈ অকণমান গোচৰ দিবলৈ অকণমান মই ভাবিছিলোঁ, ছেকেণ্ড থট এটা আহিছিলে। কাৰণ কেছ কৰাৰ অৰ্থাৎ বহুত কথা জড়িত হৈ থাকে, জেললৈ যোৱা বা এটা গোটেই জীৱনজোৰাৰ এটা মাক দেউতাকৰ সন্মান, পৰিয়ালৰ সন্মান। মই বহুত চিন্তা কৰিছিলোঁ যে দিওঁ নে নিদিওঁ, দিওঁ নে নিদিওঁ। মোৰ অকণমান যিহেতু অকণমান তেনেকৈও চিন্তা কৰোঁ কথাবিলাক। গতিকে শেষত গৈ পেলাই বহুত কথা গম পালোঁ, পুলিচৰ তৰফৰ পৰা বহুত কেচেছৰ কথা গম পালোঁ, মোৰ লিগেল টীমৰ ফালৰ পৰা বহুত কেচেছৰ কথা গম পালোঁ, যে বহুত ছোৱালী ইতিমধ্যে বৰ্তমান খুব এটেক হৈ আছে, মানে ইলেক্ট্ৰনিক ক্ৰাইম। আজিকালি যুগটো হৈছে ইলেক্ট্ৰনিক ক্ৰাইমৰ। AI পদ্ধতিৰ জৰিয়তে বহুত ছোৱালীৰ এনেকুৱা ধৰণৰ ঘটনাবোৰ ঘটি আছে বৰ্তমান সময়ত। গতিকে মই সকলোবোৰ চিন্তা কৰি, সকলোবোৰ চালি জাৰি চাই ভাবিলোঁ যে মই এইটো কৰিব লাগিব, মই গোচৰটো দিব লাগিব। গতিকে মই গোচৰ দিলোঁ আৰু এইটো এটা প্ৰতিবাদৰ নিচিনা। আচলতে সকলো মই নিজৰ কাৰণে দিয়া নাই, সকলো ছোৱালীৰ হৈ আজি মই কেছ কৰিছোঁ, এই কেছটো কৰিছোঁ ল'ৰাজনৰ বিৰুদ্ধে।